গোলাঘাট জিলাৰ মিছামৰা মৌজাৰ এটা বিশেষ নামঘৰ। 2018 চনত এই নামঘৰটোৱে অতিক্ৰম কৰিলে প্ৰতিষ্ঠাৰ 300 এই নামঘৰটোৰ বিশেষত্ব হ'ল প্ৰতিষ্ঠা কালৰে পৰা আজিলৈকে এই নামঘৰটোৰ ভিতৰত অনুষ্ঠিত হোৱা নাই ভাওনা, ব্যৱহাৰ হোৱা নাই কোনো ধৰণৰ অনুভাগ যন্ত্ৰৰ। সম্পূৰ্ণ ঐতিহ্যিক পৰম্পৰা অক্ষুণ্ণ ৰাখিছে নামঘৰটোত। গোলাঘাট জিলাৰ দেৰগাঁও মিছামৰাৰ দুগীয়া গাঁৱত আছে এই বিশেষ নামঘৰটো। এটা বৃহৎ চৌহদৰ ভিতৰত এক শান্ত সমাহিত পৰিৱেশত অৱস্থিত এই নামঘৰটোক পৰিচালনা কৰে দুলীয়া গাঁৱৰ মুঠ 7টাকৈ খেলে। মহিমামণ্ডিত বুলি লোকবিশ্বাস থকা এই নামঘৰটোৰ 300 প্ৰতিষ্ঠা দিৱস উদযাপন কৰিবলৈ এতিয়া তৎপৰ হৈ পৰিছে গাঁওবাসী। 300 ইতিমধ্যে অতিক্ৰম কৰিছে আৰু সেই 300 লগত সংগতি ৰাখি আমি কাম কৰিবলৈ আগবাঢ়িছোঁ আৰু ঢলীয়া গাঁৱৰ 225 তাৰে আমি প্ৰথমে এই 300 লগত সংগতি ৰাখি সকলো ৰাইজ যাতে স্বাস্থ্য উপকৃত হয় তাৰবাবে আমি স্বাস্থ্য কৰিছোঁ আৰু ইয়াত আমাৰ 7টা খেল আছে। 7টা খেলে আমি সংযোগীভাৱে আজি এই কাৰ্যসূচীত অংশগ্ৰহণ কৰোঁ। আমাৰ ঢলীয়া গাঁও নামঘৰ এটা পৰম্পৰা আছে, আমি তাত আজিলৈকে মাইক বজোৱা নাই, ভাওনা কৰা নাই, গতিকে এটা দৈনিক প্ৰসিদ্ধ নামঘৰ, গতিকে এই নামঘৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰোঁ। 300 লগত সংগতি ৰাখি আমি ঢলীয়া গাঁৱৰ লগতে নামঘৰভাৱে কিছু সৌন্দৰ্য বৰ্ধনৰ লগতে কিছু স্বচ্ছ ভাৰতৰ লগত সংগতি ৰাখি কিছু কাম আমি হাতত লৈছোঁ আৰু সেই কামখিনিৰ বাবে আমি 22,00,000 ইতিমধ্যে এষ্টিমেট আমি ঠিক কৰিছোঁ আৰু সেই কামখিনি আমি হাতত লৈ আগবাঢ়িছোঁ। অতিক্ৰম কৰিলে এই বিষয়ে আমাৰ হাতত তথ্য আছে, আমাৰ পূৰ্বপুৰুষসকলে কৈ থৈ যোৱা কিছুমান তথ্যৰ আধাৰত আমি 300 সম্পূৰ্ণ কৰিলোঁ। আমি এটা বছৰ দুবছৰ পিছৰকৈ আমি কিছুমান আন্তঃগাঁথনি উন্নয়নমূলক কাম কাজ হাতত লৈ পেলাই আমি 300 উদযাপন কৰিম আৰু প্ৰথমতে আমি ভাবিলোঁ স্বাস্থ্যধনেই পৰম ধন, গতিকে আমি আমাৰ গাঁৱৰ মানুহখিনিৰ মাজত সাধাৰণ চহা জীৱনৰ মাজত স্বাস্থ্য সচেতনতাটো গঢ়ি তুলিবৰ কাৰণে আমি প্ৰথম অৱস্থাত তেখেতসকল এটা স্বাস্থ্য শিবিৰ আমাৰ আয়োজন কৰিছিলোঁ আৰু স্বাস্থ্য শিবিৰৰ প্ৰথম আজি তেজৰ পৰীক্ষা, গ্ৰুপ নিৰ্ধাৰণ আৰু আনুষংগিক 5টা পৰীক্ষা, চুগাৰ সৰবৰাহ পৰিমাণ নিৰ্ধাৰণ কৰা ইত্যাদিবিলাক আমি কৰিছোঁ। তাৰোপৰি যোৰহাটস্থ চন্দ্ৰপ্ৰভা আই হস্পিটেলৰ পৰা এটা বিনামূলীয়া চকু চিকিৎসা শিবিৰ আমি আয়োজন কৰিছোঁ আৰু ইয়াৰ পিছত আমি নামঘৰৰ পুৰণা নামঘৰৰ বাবে আপোনালোকে নিশ্চয় নাজানে বোধ কৰোঁ আমাৰ যি বৰনামঘৰ আছে, বৰনামঘৰত ভাওনা সভা ভাওনা অনুষ্ঠিত নহয়, ইয়াৰ বাবে অন্যান্য সকাম হয়। গতিকে ভাওনাৰ কাৰণে আমাৰ দুটা নাট্যশালা, দুটা আখৰা গৃহ আছে, সেই দুটাত ভাওনা হয় আৰু আমি সেই পৰম্পৰা অক্ষুণ্ণ ৰাখি আমি 300 জয়ন্তী পালনৰ আগবাঢ়িছোঁ আৰু ইয়াৰ কাৰণে আন্তঃগাঁথনিবিলাক আমাৰ পুখুৰী সৌন্দৰ্য বৰ্ধন কৰিম, পুখুৰীটো এটা এখন পাৰ্ক বনাম, আমি এখন ঠাই পূৰণ এখন ডাঙৰকৈ ডাটা আমাৰ ওলাইছে, ভাৰত চৰকাৰ সেই স্বচ্ছ ভাৰতৰ সঁহাৰিৰ প্ৰতি আমি সঁহাৰি জনাইছোঁ। ইয়াক আমি আচলতে মূল কথাটো হ'ল আমি গ্ৰাম্য পৰ্যটন উদ্যোগ হিচাপে আমি নামঘৰটো গঢ়ি তুলিব গৈছোঁ, গতানুগতিকতাৰ পৰা অলপ পৰিহাৰ কৰি আমি ইয়াতে এটা পৰ্যটনৰ সম্ভাৱনা এটা আছে সেই কথাটো ৰাজ্যক আমি দেখুৱাবৰ কাৰণে এই 300 জয়ন্তীটো আমি উদযাপন কৰিবলৈ আগবাঢ়িছোঁ। প্ৰধানমন্ত্ৰীৰ স্বচ্ছ ভাৰতৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ এতিয়া নামঘৰটোক ধৰ্মীয় উপাসনা স্থলীৰ লগতে পৰিষ্কাৰ এক গ্ৰাম্য পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ়ি তোলাৰ প্ৰয়াস কৰিছে গাঁওবাসীয়ে। সমান্তৰালকৈ গাঁওবাসীৰ মাজত স্বাস্থ্য সচেতনতা সৃষ্টিৰ বাবেও হাতত লৈছে বিভিন্ন কাৰ্যসূচী। প্ৰথম কাৰ্যসূচী হিচাপে দেওবাৰে গাঁওখনত চন্দ্ৰপ্ৰভা আই হস্পিটেলৰ সহযোগত অনুষ্ঠিত কৰা হয় এক বিনামূলীয়া চকু চিকিৎসা শিবিৰ।
আনহাতে একেদিনাই মুঠ 22 লাখ টকাৰ নিৰ্ধাৰণ কৰা আন্তঃগাঁথনিৰ প্ৰথম কাম আৰম্ভ কৰে দুলীয়া গাঁও উন্নয়ন কমিটিয়ে। উল্লেখযোগ্য যে মহিমামণ্ডিত খনিকৰ পুথি নামঘৰলৈ আগমন ঘটা ভক্তসকলে উভতনি যাত্ৰাত এই দুলীয়া গাঁৱৰ পৰ্যটনথলী গঢ়ি উঠাৰ পাছত কিছু সময় অতিবাহিত কৰি মানসিক শান্তি লাভ কৰিবলৈ সক্ষম হ'ব বুলি আশাবাদী গাঁওবাসী। নিউজ ডেস্ক ৰিপৰ্ট AWN24 নিউজ। Shivalay, a luxurious guest house in Dergaon. Let's spend some time in Villa Shivalay, a homely natural environment while visiting Kaziranga and Majuli. Villa Shivalay, Nani Devi Path, Ward Number 10, Dergaon, District Golaghat, Assam. Our contact number 9435111319 and 97068935 38.